ৰেলৱেত চাকৰি পালে দহ মহীয়া শিশুৱে, পিতৃ মাতৃক হেৰুওৱা শিশুটিয়ে পালে চাকৰি। ৰেলৱেৰ ইতিহাসত প্ৰথমবাৰলৈ এনে ঘটনা। অনুকম্পামূলকভাৱে শিশুটিক দিয়া হৈছে চাকৰি। এটা দুৰ্ঘটনাত পিতৃ মাতৃ দুয়োকে হেৰুৱাইছিল শিশুটিয়ে। ছত্তীশগড়ৰ ভিলাই ৰেল কৰ্মচাৰী আছিল শিশুটিৰ পিতৃ ৰাজেন্দ্ৰ কুমাৰ। পিতৃ আৰু মাতৃৰ মৃত্যুৰ পাছতে পৰিয়ালৰ লোকে শিশুটিৰ চাকৰিৰ বাবে আবেদন জনাইছিল ৰায়পুৰ ৰেলৱে বিভাগত। সম্প্ৰতি চাকৰিৰ বাবে যাৱতীয় পঞ্জীয়ন সম্পূৰ্ণ হৈছে শিশুটিৰ। কৰ্তৃপক্ষই শিশুটিৰ ফিংগাৰ প্ৰিণ্ট সংগ্ৰহ কৰি আনুষ্ঠানিকতা সম্পন্ন কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।